নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। ফুল ইনফৰ্মেশ্যনটো চাবৰ কাৰণে ভিজিট কৰিব পাৰে assamjobsnews.com। যিকোনো ব্ৰাউজাৰত আপোনালোকে টাইপ কৰিব পাৰে assamjobsnews.com। অন্যথা আপোনালোকক ডিছক্ৰিপশ্যনৰ লিংক দিছোঁ, সেইটো যোগেদি আহিলে আপোনালোকে যিটো ৱেবছাইট পাব সেইটো মোবাইলত ছেভ কৰি ৰাখিব আৰু আপোনালোকৰ মোবাইলত যিখিনি নতুন নতুন আপডেট আহে সেইখিনি ইয়াতে চাই থাকিব পাৰিব। তো এতিয়া বৰ্তমান যিটো আপোনালোকৰ ইণ্টাৰভিউ ন'টিচ আহিছে সেইটো হৈছে SCERT আছাম ইণ্টাৰভিউ ন'টিচ, কোৰ্ডিনেটৰ কনচালটেণ্ট DEO আৰু MTS। তো ইয়াতে যদি আপোনালোকে এক্সাম দিছিলে তেতিয়াহ'লে এতিয়া দিব লাগিব মেইন ইণ্টাৰভিউ। তেতিয়া ভেৰিয়াছ পোষ্ট আছে ইয়াতে চাব আপোনালোকে। যিটো ইণ্টাৰভিউ ন'টিচ আহিছে, ন'টিচটো আপোনালোকৰ SCERT আছামৰ ফালৰ পৰা আহিছে আৰু ইয়াতে আপোনালোকৰ দিছে ইণ্টাৰভিউ ফৰ দ্য ভেৰিয়াছ পোষ্ট SCERT আছাম। ইয়াৰ যিটো ইণ্টাৰভিউ ডেট দিছে, ডেটকেইটা ইয়াতে আপোনালোকে চাব, উল্লেখ কৰা আছে সকলোখিনি ন'টিচ। পোষ্টকেইটা মই জনাই দিছোঁ। কোৰ্ডিনেটৰ এটা পোষ্ট আছিলে, কনচালটেণ্টৰ এটা, ডাটা এণ্ট্ৰি অপাৰেটৰ এটা আৰু MTS তথা মাল্টিটাস্কিঙৰ এটা পোষ্ট আছিলে। আৰু ইয়াতে আপোনালোকে যিটো এডভাৰ্টাইজমেণ্ট আছিলে সেইটো নিশ্চয় গম পাইছে, গোটেইকেইটা পোষ্ট এটা এটা আছিলে। আৰু এতিয়া হ'ব আপোনালোকৰ ইণ্টাৰভিউ। তো ইয়াতে দিয়া আছে ইণ্টাৰভিউটো ডেট দিয়া আছে 29ৰ পৰা আপোনালোকৰ 31 অক্টোবৰলৈকে ইণ্টাৰভিউটো হ'ব। আৰু ইয়াতে টাইম দিয়া আছে 9:30 পৰা আবেলি 4:30 বজালৈ, অৰ্থাৎ ৰাতিপুৱা 9:30 বজাৰ পৰা। ভেনু তথা এড্ৰেছ দিয়া আছে ডিৰেক্টৰেট অফ SCERT আছাম কাহিলিপাৰা, গুৱাহাটী 7810019। যদি আপোনালোকৰ লিষ্টৰ নাম আছে তেতিয়াহ'লে যাব পাৰে। তো এইখিনি মন দিব, দুখন লিষ্ট আছে, এখন হৈছে ৰিজেক্টেড লিষ্ট আৰু আনখন হৈছে ছিলেক্টেড লিষ্ট। কেনেদৰে চাব আপোনালোকক দেখাই দিছোঁ মই। ছিলেক্টেড লিষ্টত কেণ্ডিডেটত ক্লিক কৰি পিনি ক্লিক হেয়াৰত আপোনালোকে গুচি যাব। তো যদি আপোনালোকে ছিলেক্টেড লিষ্টৰ নাম থাকে তেতিয়া ইণ্টাৰভিউ দিবগৈ পাৰিব। তো ছিলেক্টেড লিষ্ট বুলি ক'লে আপোনালোকে তাত ক্লিক কৰাৰ পিছত ইয়াতে আহিব চাব। প্ৰথমটো হৈছে কনচালটেণ্ট, তাৰপিছত হৈছে কোৰ্ডিনেটৰ, ডাটা এণ্ট্ৰি অপাৰেটৰ, মাল্টিটাস্কিং। তেতিয়া যদি আপোনালোকে এক্সাম দিছিলে বা এপ্লাই কৰিছিলে তাতে আপোনালোকে ক্লিক কৰি চাব লাগিব। তেতিয়াহ'লে আপোনালোকে ডাটা এণ্ট্ৰি কাৰণে দিছিলে তেতিয়াহ'লে তাতে ক্লিক কৰি চাব আপোনালোকৰ নামটো আছেনে নাই। যদি আছে তেতিয়াহ'লে আপোনালোকে ইণ্টাৰভিউ কাৰণে দিব পাৰিব বা যাব পাৰিব, যদি নাই তেতিয়া নোৱাৰে। ইয়াতে ৰিজেক্টেড লিষ্টটো দি দিয়া আছে, ৰিজেক্টেড লিষ্টত থাকিব আপোনালোকৰ ছিলেক্টেড লিষ্টৰ নাম নাথাকিলে। আৰু যিটো মাল্টিটাস্কিং পোষ্ট আছিলে তাত মেট্ৰিক পাছ কৰা কেণ্ডিডেটসকলে আবেদন কৰিছিলে। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি। আপোনালোকৰ বহুত বন্ধু বান্ধৱী ইয়াতে আবেদন কৰিছিলে, তেওঁলোকলৈ নিউজটো পঠাই দিব তথা ভিডিঅ'টো আৰু পোষ্টটো শ্বেয়াৰ কৰি দিব। ইয়াতে ফেচবুক হোৱাটছএপত শ্বেয়াৰ কৰা অপশ্যন আছে, তেতিয়া তেওঁলোকেও মিছ নকৰে তথা ইণ্টাৰভিউটো দিবগৈ পাৰিব। তো এতিয়ালৈ ইমানেই, ধন্যবাদ।